হরিয়হর দুলিতেই ভূত, গোলাঘাটত বৃদ্ধি পাইছে বালি মাফিয়ার দপদপনি, দৈগ্ৰং কানাইখাত বালি মহলাৰ পৰা চলাই আহিছে চোৰাং সৰবৰা, অবৈধ খননৰে সিন্ডিকেট চলাইছে একাংশ দুষ্ট চক্ৰই, একাংশ বালি মাফিয়াই বিভিন্ন ঠাইলৈ সৰবৰাহ কৰি আহিছে বালি, বহিৰাজ্যলৈ শিল বালি সৰবৰাহ কৰি আহিছে একাংশ বালি মাফিয়াই, দিনে নিশাই খনন চলাই আহিছে একাংশ বালি চোৰে, শ ডাম্পাৰ ট্ৰেক্টৰে চলিছে অবৈধ খনন কাৰ্য, বন বিভাগক মেনেজ কৰি চলাইছে নেকি এই খনন কাৰ্য, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। মেৰাপানী বন বিভাগে অভিযান চলাই জব্দ কৰিছে চালানবিহীন বালি ভৰ্তি ডাম্পাৰ, দৈগ্ৰং অঞ্চলৰ পৰা মেৰাপানী দিশে আহি থকাৰ অৱস্থাত জব্দ কৰা হৈছে ডাম্পাৰখন। জব্দকৃত ডাম্পাৰখনৰ নাম্বাৰ উল্লেখ কৰিছো AS05AC3934। মেৰাপানী বন বিভাগে জব্দ কৰা ডাম্পাৰখন খুদ আঞ্চলিক বন বিষয়া বিভূতি ডেকাৰ। বৰ্তমানে জব্দকৃত ডাম্পাৰখন জামুগুৰি আঞ্চলিক বন বিভাগৰ কাৰ্যালয়ত গতাই দিয়া হৈছে। খুদ গোলাঘাট বন বিভাগৰ বিষয়া বালিৰ চোৰাং সৰবৰাহত জড়িত থকাৰ বাতৰিয়ে এতিয়া তীব্র চাঞ্চল্যৰ সৃষ্টি কৰিছে। দৃশ্যাংশ আছে, দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছো। আৰু এতিয়া সৰিয়হৰ দুলিতে ভূত ওলাইছে, গোলাঘাটত বৃদ্ধি পাইছে বালি মাফিয়াৰ দপদপনি, দৈগ্ৰং কানাইখাত বালি মহলৰ পৰা চলাই আহিছে চোৰাং সৰবৰাহ, অবৈধ খননেৰে সিন্ডিকেট চলাইছে একাংশ দুষ্ট চক্ৰই, একাংশ বালি মাফিয়াই এতিয়া বিভিন্ন ঠাইলৈ সৰবৰাহ কৰি আহিছে বালি, বহিৰাজ্যলৈ শিল বালি সৰবৰাহ কৰি আহিছে একাংশ বালি মাফিয়াই, দিনে নিশাই খনন চলাই আহিছে একাংশ বালি চোৰে, শ ডাম্পাৰ ট্ৰেক্টৰে চলিছে অবৈধ খনন কাৰ্য, বন বিভাগক মেনেজ কৰি এইসমূহ বালি খনন কৰা হৈছে নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। বন বিভাগ জড়িত আছে নেকি, বন বিভাগক মেনেজ কৰি এনেধৰণৰ খনন কাৰ্য চলি আছে নেকি তাক লৈ এতিয়া এক ডাঙৰ প্ৰশ্নৰ সৃষ্টি হৈছে। মেৰাপানী বন বিভাগে যিহেতু অভিযান চলাইছিলে আৰু সেই অভিযানত জব্দ কৰিবলৈ সক্ষম হৈছে চালানবিহীন বালি ভৰ্তি ডাম্পাৰ, দৈগ্ৰং অঞ্চলৰ পৰা মেৰাপানী দিশে আহি থকাৰ অৱস্থাতে জব্দ কৰা হয় এইখন ডাম্পাৰ। জব্দকৃত ডাম্পাৰখনৰ নাম্বাৰ উল্লেখ কৰিছো AS05AC3934। মেৰাপানী বন বিভাগে জব্দ কৰা ডাম্পাৰখন খুদ আঞ্চলিক বন বিষয়া বিভূতি ডেকাৰ বুলি জানিব পৰা গৈছে। আৰু সেই ডাম্পাৰখন, জব্দকৃত ডাম্পাৰখন যিহেতু এগৰাকী আঞ্চলিক বন বিষয়া, গতিকে এই সকলোবোৰ কাৰ্যত, খনন কাৰ্যত বন বিষয়া বিভূতি ডেকাও জড়িত হৈছে নেকি তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে। বৰ্তমান জব্দকৃত ডাম্পাৰখন জামুগুৰি আঞ্চলিক বন বিভাগৰ কাৰ্যালয়ত গতাই দিয়া হৈছে। খুদ গোলাঘাট বন বিভাগৰ বিষয়া বালিৰ চোৰাং সৰবৰাহত জড়িত থকাৰ বাতৰিয়ে এতিয়া তীব্র চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। মাফিয়াৰ দপদপনি, দৈগ্ৰং কানাইঘাট বালি মহলৰ পৰা চলাই আহিছে চোৰাং সৰবৰাহ, অবৈধ খননেৰে সিন্ডিকেট চলাইছে একাংশ দুষ্ট চক্ৰই, একাংশ বালি মাফিয়াই বিভিন্ন ঠাইলৈ এতিয়া সৰবৰাহ কৰি আহিছে বালি, বহিৰাজ্যলৈ শিল বালি সৰবৰাহ কৰি আহিছে একাংশ বালি মাফিয়াই, দিনে নিশাই খনন চলাই আহিছে একাংশ বালি চোৰে, শ ডাম্পাৰ ট্ৰেক্টৰে চলিছে এতিয়া অবৈধ খনন কাৰ্য, আৰু বন বিভাগক মেনেজ কৰি এই খনন কাৰ্য চলোৱা হৈছে নেকি, বন বিভাগ ইয়াত জড়িত আছে নেকি তাক লৈ এতিয়া ডাঙৰ প্ৰশ্নৰ সৃষ্টি হৈছে। মেৰাপানী বন বিভাগে অভিযান চলাই ইতিমধ্যে জব্দ কৰিবলৈ সক্ষম হৈছে চালানবিহীন বালি ভৰ্তি এখন ডাম্পাৰ, দৈগ্ৰং অঞ্চলৰ পৰা মেৰাপানী দিশে আহি থকাৰ অৱস্থাতে জব্দ কৰা হয় সেই ডাম্পাৰখন। জব্দকৃত ডাম্পাৰখনৰ নাম্বাৰ পুনৰবাৰ উল্লেখ কৰিছো AS05AC3934। মেৰাপানী বন বিভাগে জব্দ কৰা ডাম্পাৰখন খুদ আঞ্চলিক বন বিষয়া বিভূতি ডেকাৰ বুলি জানিব পৰা গৈছে। আৰু বৰ্তমানে জব্দকৃত ডাম্পাৰখন জামুগুৰি আঞ্চলিক বন বিভাগৰ কাৰ্যালয়ত গতাই দিয়া হৈছে।
আৰু এই সকলোবোৰ ঘটনা সন্দৰ্ভত ফুট গোলাঘাট বন বিভাগৰ বিষয়া যিহেতু বালিৰ চোৰাং সৰবৰাহত জড়িত থকাৰ এটা তথ্য লাভ কৰা হৈছে আৰু তাক লৈ এতিয়া তীব্র চাঞ্চল্যৰো সৃষ্টি হৈছে আৰু সকলো ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আৰক্ষীয়ে। অভিযান চলাই ইতিমধ্যে জব্দ কৰিবলৈ সক্ষম হৈছে এখন চালানবিহীন বালি ভৰ্তি ডাম্পাৰ। দৈগ্ৰুং অঞ্চলৰ পৰা মেৰাপানীৰ দিশে আহি থকাৰ অৱস্থাতে জব্দ কৰা হৈছে এই ডাম্পাৰখন। জব্দকৃত ডাম্পাৰখনৰ নাম্বাৰ পুনৰবাৰ উল্লেখ কৰিছো, AS05AC3934। মেৰাপানী বন বিভাগে জব্দ কৰা ডাম্পাৰখন ফুট আঞ্চলিক বন বিষয়া বিভূতি ডেকাৰ। বৰ্তমানে জব্দকৃত ডাম্পাৰখন জামুগুৰি আঞ্চলিক বন বিভাগৰ কাৰ্যালয়ত গতাই দিয়া হৈছে। ফুট গোলাঘাট বন বিভাগৰ বিষয়া বালিৰ চোৰাং সৰবৰাহত জড়িত থকাৰ বাতৰিয়ে এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে।